স্বাগতম জানাইছো এটা আপডেট আমি আপোনালোকৰ বাবে লৈ আহিছো আজি পশ্চিমবংগত ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰতিবাদ কৰিছিল আৰু প্ৰতিবাদৰ সময়তে যথেষ্ট বিক্ষিপ্ত আৰু হিংসাত্মক ঘটনা সংঘটিত হৈছে কেবাটাও ভিডিঅ' এই মুহূৰ্তত এই প্ৰতিবাদৰ পোহৰলৈ আহিছে যত দেখিবলৈ পোৱা গৈছে হাতত বিজেপিৰ পতাকা লৈ একাংশ বিজেপিৰ সমৰ্থকে এই গাড়ীসমূহ আৰক্ষীৰ বাহনসমূহত অগ্নি সংযোগ কৰিছে আৰু এই দৃশ্য কেমেৰাত বন্দী হোৱাৰ পাছতে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমি সম্ভৱলে জনাবলৈ চেষ্টা কৰিম বিগ ব্ৰেকিং নিউজ কলকাতাত প্ৰতিবাদৰ সময়তে ভয়ংকৰ পৰিবেশ পশ্চিমবংগত আজি ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰতিবাদ কৰিছিল আৰু প্ৰতিবাদৰ সময়তে কেইবাটাও হিংসাত্মক আৰু বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে বিজেপি কৰ্মী আৰু আৰক্ষীৰ মাজত প্ৰতিবাদৰ মাজত সংঘাত হৈছে কিন্তু এই মুহূৰ্তত কেইবাটাও দৃশ্যাংক আহি পৰিছে য'ত একাংশ বিজেপি কৰ্মীয়ে পশ্চিমবংগ আৰক্ষীৰ বাহনত অগ্নি সংযোগ কৰিছে আৰু এই সমগ্ৰ কাণ্ড অন কেমেৰা বন্দী হৈছে বিজেপি কৰ্মী আৰক্ষীৰ বাহন জ্বলাই দিছে কলকাতা আৰক্ষীৰ PCR 10 বাহনত অগ্নি সংযোগ কৰিছে বিজেপিৰ কৰ্মীয়ে উল্লেখযোগ্য যে বিজেপিৰ বহু নেতা কৰ্মীক ইতিমধ্যে পশ্চিমবংগ আৰক্ষীয়ে আটক কৰিছে আৰু ইয়াক লৈ বৰ্তমান সময়তো পশ্চিমবংগত চেপা উত্তেজনাই বিৰাজ কৰি আছে কিন্তু সমগ্ৰ দৃশ্যাংশ কেমেৰাত বন্দী হৈছে য'ত বাহন ধ্বংস কৰা হৈছে আৰু কেৱল ধ্বংস কৰাই নহয় অগ্নি সংযোগ কৰা হৈছে পেট্ৰল ঢালি এই বাহনসমূহ জ্বলাই দিয়া হৈছে আৰু এই দৃশ্য বন্দী হৈছে অন কেমেৰাত ইতিমধ্যে বিজেপিৰ বহু নেতা কৰ্মীক আটক কৰিছে পশ্চিমবংগ আৰক্ষীয়ে আমি প্ৰথমটো দৃশ্যাংশ আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ অন কেমেৰা এই দৃশ্যাংশ বন্দী হৈছে এই মুহূৰ্তত প্ৰথমটো দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া আমি আপোনালোকক দেখুৱাই আছোঁ এইখন আৰক্ষীৰ বাহনখন ধ্বংস কৰা হৈছে এইসকল বিজেপিৰ কৰ্মী তেওঁলোকৰ হাতত বিজেপিৰ পতাকা আছে আৰু তাৰ পাছত তেওঁলোকে এই বাহনখন জ্বলাই দিছে এয়া কলকাতাৰ দৃশ্যাংশ আজি ভয়ংকৰ প্ৰতিবাদ হৈছিল আৰু প্ৰতিবাদৰ পাছত দৃশ্য চাওক এয়া বাৰীৰে মৰিয়াই মৰিয়াই বাহনখন ভাঙি পেলোৱা হৈছে আৰক্ষীৰ বাহন এইসমূহ জনতাৰ পৰা কৰ সংগ্ৰহ কৰি জনতাৰ টকাৰে ক্ৰয় কৰা বাহন আৰক্ষীৰ বাহনত এইদৰে শিলাবৰ্ষণ কৰা হৈছে আৰু তাৰ পাছত তেওঁলোকে এই বাহনখন জ্বলাই দিছে এই দৃশ্য হৈছে পশ্চিমবংগৰ আমি সম্ভৱ হ'লে ফুল স্ক্ৰীণত এই দৃশ্য দেখিবলৈ মই অনুৰোধ কৰিছোঁ হাতত বিজেপিৰ পতাকা আৰু তেওঁলোকে এই ঘটনা সংঘটিত কৰিছে দৃশ্য চাওক মমতা বেনাৰ্জীৰ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ হৈছিল আৰু প্ৰতিবাদৰ সময়তে PCR যিখন বাহন আছিলে 10 নম্বৰ বাহন কলকাতা আৰক্ষীৰ এই বাহনখন এইদৰে বিজেপিৰ কৰ্মীয়ে প্ৰথমতে ভাঙি পেলোৱা পৰিলক্ষিত হৈছে প্ৰতিবাদ যথেষ্ট হিংসাত্মক আছিলে আৰক্ষীৰ বাহন এইদৰে ভাঙি দিয়া হৈছে দ্বিতীয় দৃশ্যাংশ চাওক আৰক্ষীৰ বাহনত এইদৰে জুই লগাইছে আৰু অভিযোগ উত্থাপিত হৈছে এইসকল বিজেপিৰ নেতা কৰ্মী পেট্ৰল লৈ আহিছে ইটা লৈ আহিছে লাইটাৰ লৈ আহিছে পেট্ৰল আৰু গাড়ীখনৰ ফিউল টেংক খুলি দিয়া হৈছে হাতত তেওঁলোকৰ বিজেপি পতাকা আৰু তাৰ পাছত এই গাড়ীত এইদৰে পেট্ৰল ঢালি আৰক্ষীৰ বাহন জ্বলাই দিছে ভাৰতীয় জনতা পাৰ্টীয়ে দেশৰ বিভিন্ন প্ৰান্তত যেতিয়া প্ৰতিবাদ হৈ থাকে তেওঁলোকৰ চৰকাৰ থাকে গণতান্ত্ৰিক আন্দোলনৰ কথা কয় কৃষকৰ আন্দোলনৰ সময়তো কৈছিলে যে চৰকাৰী সা সামগ্ৰী বা পাব্লিক প্ৰপাৰ্টি ধ্বংস কৰিব নালাগে কিন্তু এইবাৰ পশ্চিমবংগত এইসকল বিজেপিৰ কৰ্মীয়ে আৰক্ষীৰ বাহনত এইদৰে জুই লগাই দিছে এয়া চাওক পেট্ৰল ঢালি দিছে হাতত তেওঁ বিজেপিৰ পতাকা আৰু পেট্ৰল ঢালি এই বাহনখন জ্বলাই দিয়া হৈছে এয়া কলকাতাৰ পুলিচৰ কলকাতা আৰক্ষীৰ PCR 10 বাহনত এই ঘটনা সংঘটিত কৰিছে স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হ'ব এয়া গণতান্ত্ৰিক আন্দোলনৰ প্ৰকৃত স্বৰূপ নেকি এই ঘটনা যদি আন প্ৰান্তত সংঘটিত হ'লহেঁতেন তেওঁলোকৰ ঘৰত বুলডোজাৰ চলোৱা হ'লহেঁতেন গ্ৰেপ্তাৰ কৰা হ'লহেঁতেন দেশৰ প্ৰপাৰ্টি ধ্বংস কৰা বুলি কোৱা হ'লহেঁতেন দেশদ্ৰোহিতাৰ গোচৰ দিয়া হ'লহেঁতেন কিন্তু এইবাৰ হাতত বিজেপিৰ পতাকা লৈ প্ৰতিবাদৰ সময়ত আৰক্ষীৰ বাহন এইদৰে জ্বলাই দিছে আৰু তাৰ পাছত পৰিৱেশ চাওক বাহনখন জ্বলাই দিয়া হ'ল সম্পূৰ্ণৰূপে বাহনখন জ্বলি গৈছে দৃশ্য চাই কল্পনা কৰক কি এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে প্ৰথম অৱস্থাত বাহনখন ভঙা হ'ল জুই লগোৱা হ'ল আৰু তাৰ পাছৰ পৰিৱেশ চাওক এখন PCR 10 বাহন জ্বলি গৈছে আৰু দৃশ্যাংশ আছে
আমি তুলনাত যদি দেখাব পাৰো এফালে আমি দেখুৱাম কিদৰে বিজেপিৰ কৰ্মীয়ে বাহনখন ভাঙি আছে আৰু জুই লগাই আছে এই দৃশ্যকেইটা দিবলৈ মই অনুৰোধ কৰিছো প্ৰথম যি তিনিটা দৃশ্য দেখুৱাই আছিল পশ্চিমবংগৰ কেইবাটাও প্ৰান্তত আজি বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে বহু বিজেপিৰ নেতা কৰ্মীক আটক কৰা হৈছে মমতা বেনাৰ্জীৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছিলে আর বাউফালে যদি দেখাব পাৰো বিজেপির প্রথম যেটা অসিভিও আসলে যদি লেফট সাইডত উত্তাল প্রতিবাদের উইন্ডোত আমি দেখাব পাৰো বাউফালের যে উত্তাল প্রতিবাদ যত লিখি থাকা হয়েছে তাত দেখাবলে মই অনুরোধ করছো আর আনফালে জুই লগাই থাকা দৃশ্যটি দিবলে অনুরোধ করছো পানির শিলয় আজি নিক্ষেপ করা হয়েছে প্রতিবাদকারীর উপর সেই দৃশ্য ইতিমধ্যে দেখাইছো কিন্তু আটাইতক চর্চিত দৃশ্যটি হয়েছে এই দৃশ্যটা আমি আপনার দেখাই আছো এয়া চাওক বাউফালে আমি দেখাইছো যে এখন বাহন ভাঙি পেলা হয়েছে এখন পিসিআর 10 বাহন কলকাতা আরক্ষীর হাতত তেওঁলোকৰ বিজেপির পতাকা তেওঁলোকে অভিযোগ উত্থাপন করেছে যে আরক্ষীয়ে বিজেপির নেতাকর্মীক প্রহার করেছে আর সেইভাবেই তেওঁলোকে এই কাম করেছে কিন্তু স্বাভাবিকতে প্রশ্ন উত্থাপিত হব এই বাহনখন পাবলিক প্রপার্টি নহয় নেকি ট্যাক্স পেয়ারর টকাইদি এই বাহন ক্রয় করা নাই নেকি এই সকল যদি সঁচাকৈ বিজেপির সমর্থক হয় তেওঁলোকে দাবি করেছে তেওঁলোক বিজেপির সমর্থক তেওঁলোকৰ হাতত বিজেপির পতাকা আছে তেওঁলোকৰ ওপৰত ব্যবস্থা লবলৈ ভারতীয় জনতা পার্টি এতিয়া সাহস হবনে নহয় মমতা বেনার্জী সরকারে যদি দুর্নীতি করেছে তাত প্রতিবাদ করো কিন্তু প্রতিবাদের নামত যি ঘটনা সংঘটিত করিলে অন ক্যামেরা বন্দি হল আর তারপরে বাহনখন জ্বলাই দিলে এই দৃশ্যক লৈ এটা স্বাভাবিকতে প্রশ্ন উত্থাপিত হয়েছে একটা দৃশ্যই টু উইন্ডোত প্লে হয়ে আছে যদি পিসিআর টিমে পৃথক পৃথক দৃশ্য দিব পারে কেবাটাও প্রান্তর আজ বিক্ষিপ্ত ঘটনা সংঘটিত হয়েছে শুভেন্দ্র অধিকারীর লগতে বিজেপির বহু নেতাক ইতিমধ্যে পশ্চিমবঙ্গ আরক্ষী আটক করেছে মমতা বেনার্জী সরকারের বিরুদ্ধে প্রতিবাদ করেছিল প্রতিবাদের সময় এই ঘটনা সংঘটিত হয়েছিল কিন্তু অন ক্যামেরা আরক্ষীর বাহন ভাঙি দিয়ে আর জ্বলাই দিয়ে দৃশ্য বন্দী হয়েছে আরক্ষী আর বিজেপি কর্মীর মাজত হিংসাত্মক ঘটনা সংঘটিত হয়েছে আর এই দৃশ্য হয়েছে কলকাতার এই দৃশ্য হয়েছে পশ্চিমবঙ্গ আর বহু দৃশ্যাঙ্গ আছে বাকি দৃশ্যসমূহ দিবলৈ মই অনুরোধ করছো কিদরে জ্বলাই দিছে চাওক এই বাহনখনত হাতত বিজেপির পতাকা আর বিজেপির পতাকা থাকা এই ব্যক্তিগৰাকীয়ে পেট্রোল ঢালি দিছে পিসিআর 10ত আর তারপর এই বাহনখন এইভাবে চলি উঠিছে সমান্তরালভাবে আমার লগত আন বহু দৃশ্যাঙ্গ আছে সেই দৃশ্যসমূহ দিবলৈ চেষ্টা করেন 10টাকৈ অসিভিও প্রায় আমার লগত আছে আমি আপনার দেখাইছো যে কিদরে প্রতিবাদকারীর উপর বিজেপি কর্মীর উপর আজি এইদরে পানির কিলো নিক্ষেপ করা হয়েছিল শূন্যলয় আরক্ষীয়ে কন্দুয়া গেছ নিক্ষেপ করেছে পরিস্থিতি নিয়ন্ত্রণের বাবে সমগ্র পশ্চিমবঙ্গত আজি ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছে এই প্রতিবাদের সময় আন এক দৃষ্টান্ত দেখাইছো বিজেপির কর্মীক এইদরে আটকও করা হয়েছে সুচরাই সুচরাই আরক্ষীয়ে লৈ গৈছে মমতা বেনার্জী সরকারের বিরুদ্ধে ভয়াবহ প্রতিবাদ আর এই প্রতিবাদের সময় গণতান্ত্রিক নামত যদিও আসলে প্রতিবাদ কিন্তু হিংসাত্মক হয়ে পড়া পরিলক্ষিত হয়েছে আর তার এই দৃশ্যাংশ এই মুহূর্তত আমি আপনার দেখাই আছো আমাদের শান্তি প্রিয় মিছিলে যাই হবে পুলিশের অত্যাচার করছে
পিছিয়ায় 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 পিছিয়ায়।